Hello everyone, কি খবর পোন প্রথমে সকলকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেললে এয়া ডরা আহি পালেহি কইনার ঘরত ডিব্রুগড় জকাই সুকত আৰু এয়া কইনা ঘৰিয়া মানুহখিনিয়ে ডরা গাড়ি আগ ভেটিছে ডিমান্ড কৰিছে এনে ধেমালিতে আৰু যে পয়সা কম হৈছে যাবলে নিদু কৈছে এ তাকে টনা আজোৰা কৰি আছে অবহেকত জেনিবা অটৰাই দিলে যাবটো দিবই আৰু এনে অলপ ধেমালি কৰিলে ইয়াত ইমান ধুনীয়াকে ঢোল পেপা তাল বাঁহিলৈ ইমান ধুনীয়াকে ডরা আদৰি লৈছে সঁচাকে দে চাবলগীয়া এটা পৰিৱেশ আৰু কিন্তু বহুত বেছি ভাল লাগিছিলে আৰু এইফালে চোৱাক দৰাক মা কইনাৰ মাকে আঙুঠি পিন্ধাইছে আৰু এইফালে বৌকে চেইন পিন্ধাইছে কিছুমান নিয়ম নীতি আচলতে চাবলগীয়া প্ৰত্যেকটো ক্ষেত্ৰতে কিবা এটি শিকিব পৰা যায় আৰু কইনাঘৰীয়া মানুহ চকচোন ইমান ভিৰ লাগিছে অৱশেষত দৰাঘৰৰ মানুহে কইনাক খুজিবলৈ আহিলে আৰু গোটেই ভিডিঅ'টো চাব বুলি আশা থাকিল অলপো স্কিপ নকৰাকৈ যোনসকলে নতুনকৈ চাইছে ভিডিঅ' ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব Thank you.
2 hours later. কি পাওইলে মা বুঝা না আচ্ছা এনে না ভাই না হবো ইহিন না পাই দিও